হয় সুদীৰ্ঘ পঁয়ত্ৰিছ বছৰ পূৰ্বেই ইতিমধ্যে বড়ো সমাজক ৰক্ষা কৰিবৰ কাৰণে জন্ম হৈছিল বিভিন্ন সশস্ত্ৰ সংগ্ৰ সংগ্ৰামী সত্তা আৰু যাৰ ফলত শ্বহীদ হ'বলগীয়া হৈছিল বহু সংখ্যক ব্যক্তি বৰ্তমান বি টি চি এলেকাত চৰকাৰীভাৱে ছাব্বিছশ চৌব্বিছগৰাকী শ্বহীদ আছে আৰু সেইসকল শ্বহীদক ইতিমধ্যে ৰাজ্য চৰকাৰে বিভিন্ন সময়ত সাহাৰ্য প্ৰদানৰ কথা কৈ আহিছে পাঁচ লাখ টকা বা অন্যান্য চাকৰি বা ঘৰ অন্যান্য এই ধৰণে আশ্বাস কিছু প্ৰদান কৰি আহিছে যদিও মোৰ লগত সেই কাৰ্যসূচী হৈ উঠা নাই যাৰ ফলত বি টি চিৰ কেন্দ্ৰীয়ভাৱে সংগঠিত হোৱা শ্বহীদ পৰিয়ালৰ যি সংগঠন আছে তেওঁলোক একত্ৰিত হ'বলগীয়া হৈছে এই মুহূৰ্তত এয়া মই পৰিৱেশ দেখুৱাই আছোঁ সতীৰ্থ সাংবাদিক লোকেশ্বৰ নাথে দেখুৱাইছে পৰিৱেশ খৈৰাবাৰী অলংবাৰ হাইস্কুলত এই ধৰণে তেওঁলোক বি টি চি এলেকাৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন প্ৰান্তৰ শ্বহীদৰ পৰিয়ালসকল আহি একত্ৰিত হৈছে আৰু এইধৰণে প্ৰতিবাদী সভা ৰূপায়ণ কৰা দেখা গৈছে মই প্ৰতিবাদী সভাৰ কিছু ক্ৰেদাংশ দেখুৱাইছোঁ এই ধৰণে প্ৰতিবাদী সভা তেওঁলোকে ৰূপায়ণ কৰি আছে আৰু মই তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে এবাৰ চেষ্টা কৰিম মই পোনে পোনে আপোনাৰ পৰা জানিব খুজিম আপোনালোক অকণমান থিয় হৈ দিয়ক সুদীৰ্ঘ পঁয়ত্ৰিছ বছৰৰ পৰা এই সংগ্ৰাম আৰম্ভ কৰি আপোনালোকে কি পালে কি নাপালে আজি একত্ৰিত হৈছে নাইনটিন নাইনটিন এইটিন নাইন ফিফটিন আগষ্ট মংগলবাৰে গোটেই আমাৰ অঞ্চলবিলাক অপাৰেচন কৰে আৰু বিভিন্ন সময়ত বিভিন্ন মানুহবিলাকক আন্দোলনমুখী মানুহবিলাকক তেওঁলোকে হত্যা কৰিছে সেইকাৰণে আজি আমি গোটেই মিলি ছাব্বিছশ চৌব্বিছজন আমি এতিয়া বৰ্তমান মাৰ টি এছ এতিয়া গোট খাইছোঁ গতিকে আমি শুনিছিলোঁ ষ্টেট গভৰ্ণমেণ্টৰ পৰা তেওঁলোকে আমাক পাঁচ লাখকৈ টকা হেনো গোটেই মাৰ্টিএছ ফেমিলিক দিব লগতে এজন এজনকৈ চাকৰি দিব আজি প্ৰতি তেনেকুৱা চাকৰিৰ কোনো কোৱা চাকৰিৰ কথা ওলাই পৰা নাই আনকি আৰু টকা পইচাও তিনিজন ব্যক্তিক দিয়ে বুলি শুনিছোঁ কিন্তু বাকী কেইজন আমি কেলেই পোৱা নাই বা কেলেই নাপালোঁ সেইকাৰণে আমি এতিয়া সকলোবিলাকে আন্দোলনমুখী হৈছোঁ আৰু হ'বলগীয়া বাধ্য হৈ হয় এইধৰণে তেওঁলোকে প্ৰতিবাদমুখৰ হৈ উঠিছে কি ক'ব আপোনালোকে আজি ওলাই আছে আৰু প্ৰতিবাদমুখৰ হৈছে প্ৰতিবাদী সভা আয়োজন কৰিছে কাৰ্যসূচী আপোনালোক কেনেকুৱা পৰিকল্পনা কেনেকুৱা প্ৰথমে আপোনালোকলৈ বৰ ধন্যবাদ জনাইছোঁ আমি কিন্তু বাৰে বাৰে তেওঁলোকক আহ্বান কৰা স্বত্তে আমাৰ শ্বহীদসকলক কোনো কথা তেওঁলোকক গুৰুত্ব দিয়া নাই চুইদ পৰিয়ালসকলক বঞ্চিত কৰি ৰাখিছে বৰং তেওঁলোকে আমাক অপমান কৰা ৰাস্তাত লৈ গৈছে কাৰণ চব সময়ত তেওঁলোকে ছৈত পৰিয়ালৰ কথা কয় যে টকা পইচা দিয়াৰ কথাই কিন্তু ছৈদ পৰিয়ালক আজিলৈকে কোনো টকা পইচা দিয়া নাই ত' ছুইদ পৰিয়ালসকলৰ নহ'লে আজি চুইদসকলে নহ'লে এই বি জি চি অৰ্কৰ্ড নহ'লে হয় বি টি চি ৰেকৰ্ড নহ'লে বি টি আৰ ৰেকৰ্ড নহ'লে আৰু যিসকলে গাড়ীত আছে তেওঁলোকৰ নিৰ্দেশতে সেই তেওঁলোকৰ পৰিচালনাতে এই আন্দোলনটো হৈছিলে আজি যোৱা পোন্ধৰ বছৰে বি টি চি গভমেণ্টত হাগ্ৰামা পৰিচালিত চৰকাৰ আছিলে আৰু হাগ্ৰামাৰ নেতৃত্বতে বহু বি এল টি চুই দিবলগীয়া হৈছিল আৰু ছহীদৰ বিনিময়ত তেখেতে এই বি টি চি চুক্তিটো কৰিছিলে পোন্ধৰ বছৰ শাসনত থাকিলে কিন্তু ছহিদসকলৰ কাৰণে তেওঁলোক কোনো চিন্তা কৰা নাই আজিও বি টি চি বি টি আৰ ৰেকৰ্ড হ'ল বি টি আৰ ৰেকৰ্ডত যিসকল সংগ্ৰামী নেতাই এই সংগ্ৰামটো কৰিছে চলাইছিলে তেওঁলোকৰ নিৰ্দেশতে আমাৰ বহুত মানুহে কেডাৰবিলাকে চুই দ'বলগীয়া হৈছে কিন্তু সেই ছুহীদসকলৰ কাৰণে তেওঁলোকে আজি ভাল সিদ্ধান্ত লোৱা নাই তেওঁলোকৰ নিজৰ জীৱিতসকলৰ কাৰণে যিটো লৈছে সেইটোৱে যদি আমাৰ চৰিত সৰু পৰিয়ালসকলৰ কাৰণে ল'লে হয় আমি নিশ্চয় ভাল পালোঁ হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি বাৰে বাৰে এটাই এটাই অনুৰোধ জনাম যে যিবিলাক তেখেতে চিন্তা চৰ্চা কৰি আছে যে চুৰিদসকলে যিটো ঘোষণা কৰিছে সেইটো কাৰ্যকৰী কৰক লগতে চুৰিদ পৰিয়ালসকলৰ কাৰণে জীৱিত যিটো জীয়াই থাকিব পাৰাকৈ চুৰিদাসকলকো যেনিবা চাকৰি ব্যৱস্থা কৰি দিলে আমি নিশ্চিত ভাল পাম কাৰণ চৰিদ পৰিয়ালসকলে এই একৰ্ডৰ কাৰণে তেওঁলোকে নিজৰ সংসাৰটো ধ্বংস কৰি ধ্বংসমুখী কৰি ল'বলগীয়া হৈছে হয় নিশ্চয় ক'ব লাগিব যে কেইবাটাও সশস্ত্ৰ সংগ্ৰামী সংগঠনে ইতিমধ্যে সংগঠনে ইতিমধ্যে শান্তি চুক্তি কৰি তেওঁলোকে আহি আলোচনাৰ মজিয়ালৈ আহিল আৰু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে শাসনৰ গাদীত বহি আৰু যিসকল শ্বহীদ হৈছিল সেই শ্বহীদৰ ত্যাগৰ বিনিময়তে আজি শাসনৰ গাড়ীত বহিছে কিন্তু সেইসকল শাসনত থকা ব্যক্তিয়ে কিন্তু শ্বহীদসকলক আজিও অপমান কৰি অহা বুলি তেওঁলোকে অভিযোগ উখাপন কৰিছে আৰু বঞ্চিত কৰি আছে একাংশ শ্বহীদৰ পৰিয়াল এই ধৰণে গোট খাইছে মই এগৰাকী বাইদেউ আছে কথা পাতিম বহু সংগ্ৰাম কৰিলে আপুনি অকণমান থিয় হৈ দিয়ক বাইদেউ আপোনাৰ কাক হেৰুৱাইছিল আপুনি আৰু কেনেকৈ আপুনি চলি আছে নমস্কাৰ মই যেনিবা নিজৰ মোৰ নিজৰ হেৰিবিলাক নিজৰ দুখৰ কথাবিলাখান হেৰি কৰি মানে মোৰ মোৰ ভোকখন খোপা মাৰি ধৰে সেই যেনিবা আমাৰ মালিক এনেকুৱা এটা হেৰি নাছিলে এতিয়া এটা ফেপা বুলি কৈছিলে যেনিবা তাৰপাছত কি কয় সংগ্ৰাম কৰি থকা মানুহবিলাকক মামা জাৰি কৰা দিওঁতে তেতিয়া যেনিবা সেনেকুৱা মানুহটোক যেনিবা মাৰিলে আৰু এতিয়া আজি দুই হেৰি কি কয় দুহেজাৰ দুহেজাৰ দুইশ নাই ওঠৰ বছৰ চলি আছে মোৰ এতিয়া এই ছোৱালীবিলাকখন সৰু সুৰা আছিলে ছোৱালী পাঁচজনী মোৰ ল'ৰা নাছিলে আৰু বহুত বছৰ আজি ওঠৰ বছৰ আজি বনবাস কৰি খাই আছোঁ তাৰমানে একো এটা হেৰি নাই আৰু যেন একোটা হেৰি কৰা নাই আকৌ চৰকাৰে আমাক ক'ব চৰকাৰলৈ আমাক জনাব চৰকাৰলৈ মানে চৰকাৰে আমাক দেখাই নাই এতিয়া যেনিবা আমি কি ভুগি আছোঁ কি কৰি আছোঁ যেনিবা এতিয়া হয় মই বিশেষ কথা পাতিবলৈ চেষ্টা নকৰিম তেওঁলোক কিছু আৱেগিক হোৱা দেখা গৈছে কাৰণ বহুতে নিজৰ স্বামীক নিজৰ সন্তানক হেৰুৱাবলগীয়া হৈছে যাৰ ফলত তেওঁলোকে বহু সংগ্ৰাম বহু কষ্ট ত্যাগ কৰি ঘৰ সংসাৰ চলাবলগীয়া হৈছে বি টি আৰ অঞ্চলত যিসমূহ শ্বহীদ আছে ইতিমধ্যে উল্লেখ কৰিছে ছাব্বিছশ চৌব্বিছগৰাকীৰ তিনিশগৰাকীয়ে পাইছে যদিও বাকী তেইছশ চৌব্বিছগৰাকীয়ে পাবলৈ এতিয়াও বাকী আছে আজি এই প্ৰতিবাদ সভাৰ পৰা তেওঁলোকে ৰাজ্য চৰকাৰলৈ আহ্বান জনাইছে যদিহে তেওঁলোকৰ যি পাবলগীয়া সেয়া কাৰ্যকৰী নকৰে পৰৱৰ্তী সময়ত তেওঁলোকে কিন্তু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব